আমি দেখুৱাইছো এক ব্যতিক্রমী দৃশ্য, কিয়নো এয়া হৈছে বিসর্জনৰ পৰ্ব আৰু তেজপুৰৰ যি প্ৰখ্যাত মুখাৰ্জী পৰিয়ালৰ পূজা, আৰু তেওঁলোকে এই ঢল পোৱাতেই দেৱী বিসর্জনৰ বাবে সাজু হৈছে। আৰু আমি দেখুৱাইছো পৰিৱেশ, তেওঁলোকে কান্ধত তুলি এয়া বিসর্জনৰ বাবে লৈ গৈছে। 160 বছৰীয়া এক পৰম্পৰা, আৰু সেই পৰম্পৰা অনুসৰি তেওঁলোকে দেৱীক প্ৰতিষ্ঠাৰ বাবে যিদৰে কান্ধত তুলি আনে, আৰু আজি বিসর্জনৰ বাবে তেওঁলোকে এনেদৰে কান্ধত তুলি অনা আমি দেখিবলৈ পাইছোঁ। এয়াই হৈছে তেজপুৰৰ প্ৰখ্যাত মুখাৰ্জী পৰিয়ালৰ পূজাৰ বিশেষত্ব। আমি এইখিনিতে উল্লেখ কৰিম, ব্ৰিটিছ আমোলত কলকাতাৰ পৰা আহিছিলে মহেশ নাজিৰ নামৰ এজন ব্যক্তি, যিজন ব্যক্তিয়ে চাকৰি সূত্ৰে কৰ্মসূত্ৰে তেওঁ তেজপুৰত থাকিবলৈ লয়। তেওঁৱেই প্ৰথম ঘট পূজা আৰম্ভ কৰিছিল আৰু পিছলৈ মৃন্ময় মূৰ্তিৰ পূজা কৰিবলৈ লয়। আৰু সেই মহেশ নাজিৰ কলকাতালৈ গুচি যোৱাৰ পিছত তেওঁৰ যি ভাগিন আছিলে জানকীনাথ মুখাৰ্জী, সেই জানকীনাথ মুখাৰ্জীক দায়িত্ব অৰ্পণ কৰিছিল এইখন পূজা অনুষ্ঠিত কৰাৰ বাবে। আৰু পৰৱৰ্তী কালত সেই জানকীনাথ মুখাৰ্জীৰ যি সতী সন্তান, তেওঁলোকে ধাৰাবাহিকতা ৰক্ষা কৰিছে। আৰু সেই কাহানিতে যি কান্ধত তুলি আনিছিল দেৱী প্ৰতিমা, আৰু সেয়া আজিও খানো ৰাখিছে। আৰু এইবেলি 160 বছৰত ভৰি দিছে মুখাৰ্জী পৰিয়ালৰ এই যি বিশেষ পূজা। আমি দেখুৱাইছোঁ এয়া বিসৰ্জনৰ বাবে লৈ যোৱা হৈছে মুখাৰ্জী পৰিয়ালৰ পূজাৰ এয়া দেৱীক, আৰু এনেদৰে দেখা পোৱা গৈছে। আজিৰ এই দিনটোত তেওঁলোকে এই ঢল পোৱাতেই দেৱীক লৈ যোৱা হৈছে, কিয়নো কালিয়ে যিহেতু বিসৰ্জন দিয়া হ'ল আৰু তেওঁলোকে এয়া লৈ গৈছে তেজপুৰ জাহাজ ঘাট অভিমুখে, আৰু জাহাজ ঘাটত দেৱীক বিসৰ্জন দিয়া হ'ব। আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এই পৰিৱেশ, আৰু এনেদৰে দেখা পোৱা গৈছে তেজপুৰৰ পৰা এনেদৰে দেখা পোৱা গৈছে যে মুখাৰ্জী পৰিয়ালৰ বিশেষত্ব বুলি ক'ব লাগিব। কি ক'ব, আজি ইলাইলভাৱে লৈ কৰিব হৈছে, বৰষুণ হৈ আছে, নেলাপানী বৰষুণ, তাৰ মাজতে দেৱীক লৈ গৈ আছোঁ। আৰু এই দশমী কালি সম্পূৰ্ণ হৈছে, আজি আমি কোষাইছোঁ যিটো 160 বছৰীয়া পৰম্পৰা, এইবাৰ 160 বছৰত বহি দিছে দেৱী কেনেদৰে কান্ধত তুলি আনে আৰু কান্ধত লৈ যোৱা। হয় হয়, এইটোতো পৰম্পৰা চলি আছে আৰু এই পৰম্পৰা আমি অক্ষুণ্ণ ৰাখিছোঁ। আমি দেখুৱাইছোঁ পৰিৱেশটো, আৰু এনেদৰে দেৱীক লৈ যোৱা হৈছে, আৰু এয়াই হৈছে মুখাৰ্জী পৰিয়ালৰ বিশেষত্ব। দেৱীক যিদৰে প্ৰতিষ্ঠাৰ বাবে কান্ধত তুলি অনা হয়, আৰু ঠিক সেইদৰে আজি দিনটো দেখা পোৱা গৈছে দেৱীক বিসৰ্জনৰ বাবে সেই অনুৰূপ ধৰণে কান্ধত তুলি লৈ যোৱাৰ দৃশ্য। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।